হ্যাঁ তার কইলো পার করে যোয়া ন হলে বিকজ মানে পুরো বরখন চিচি গছিল তো ন আজু মে ভি জিব লাগিব ওয়েদার কিন্তু মানে সেলফিটা মারি দিব কাল বাই ভাই বহুত ভাল লাগিছে একদম এটো বাই তো দাদা কেটা মানে রখাই রাস্তা রখাই পেলে মানে ফটো উঠে বলি কইছে তো এটো ভাল লাগিছে বো তো ভাল লাগিছে একদম থ্যাঙ্ক ইউ অলরাইট গাইজ সো ফাইনালি এটা ইয়ার পর একদম উলাই দিছি উলাই পেলে একদম সিধা দি মেবি আজ এটা কথা কইছো আপোনালোকে মানে পয়সা দি মানে সব কিবা কিনিব পারি কিন্তু সম্মান যোনটো পাই ন সম্মানটো মানে আপোনালোকে কেতিয়া কিনিব নহয় বলি অনত আপোনালোকে সব কিবা পাব দাদা এটো অকুয়া জায়গা নহয় না বহুত রখাই দিছে तो गाइस दिस इज दीपांजन वेलकम बैक टू माय यूट्यूब चैनल ब्लॉगर 2002 तो काली तो घर जो नहले बिकज मैंने पूरा बरखुन चिची गई तो नगरते थी दिल तो इतना मैं गई आसो नगर पर तो रांगापारा पर लगर एट कल कैसे तो जब लगे तो इतना गई आसो रांगापारा तो सीधा मत बुले मैं लग पाई तो ऑल राइट गाइस सो फाइनली उलाई दी आज मे भी जिकी लगे वेदर जो मैंने कैसे तो ऑल राइट गाइस सो फाइनली इतना एकदम उलाई दी उलाई पे एकदम सीधा आज मे भी आज जुआ नौ आज मे भी रंगापारा थक लगे सो तो आज रांगापारा थको लगे तो ऊल्ह बै बै हाँ देखी तो मे भी आज रांगापारा थक लगे एंड मैं इतना मैं लाक मैं लग पाई न मैं बहुत ही बेसि इतना मैं लाक लग पाई न मैं बहुत ही बेसि भल एंड गाइस चेक आउट दि व्यू तो इतना गई आसो एंड तक रखी मैं अलग लगभग तो मैं रखी अलग पाली सो ऑल राइट गाइस सो फाइनली इतना मैं रांगापारा जब कारण ऊल्ह बिकज आज मैं घर जो नौ बिकज मैं लगर एट रांगापारा से तो तार माति आस बहुत दिन धरी तो तार घर तो जब लगे सो इतना सक ना लोकेशन चेकआउट करक तो माइमा पूरा मैं बेग सेग दिए एकदम मैं पूरा रेडी कर दी एंड इतना ऊल्ह आसो नलतुलित आसो तो सो सीधा मोटर ब्लॉगिंग लग पाई आसो तो टाटा बाय बाय मोटर ब्लॉगिंग लग पाई आसो तो दादा कटा रास्त लग पालों तो दादा कटा मैं रास्त रखा पे मैं फटो उठे बोली कैसे तो इतना दादा कटार फटो उठी लग पाई भल लगे ब्रो तो भल लगे एकदम लग पाई बहुत भल लगे एकदम इतना बै तो दादा कटा मैंने रखा पे मैं अलग दादा कटा फटो सटो उठिले फटो सटो उठी आको इतना लग पाई आसो मोटर ब्लॉगिंग तो एंटा हमें मैं भल लगे पूरा इतना मैं पजिटिव भाइब एट है कि भाइब मैंने तो मोर बाय ब्रो बाय तो ऑल राइट गाइस सो फाइनली यार पर एटा उलाई दिसो एन माने एना माने आपन लोगे माने खुदा एटा माने कथा कइसे जे आपन खुदा एटा माने कथा कइसे कथा तो होल माने आपन लोगे पैसा दि बहुत किबा किनिबो लागो किंतु सम्मान আছে নহয় সম্মান তো কিনিব নোৱাৰিব পয়সা দি কেতিয়াও পয়সা দি কেতিয়াও মানে সম্মান তো কিনিব নোৱাৰিব মানে এটা গৈ থাকোতে গৈ থাকোতে মানে এই ভাই দাদা কেটা না ভাই ব্রিজ হয়তো টুলিতে যোনটো আছে নতুন ঘুমৰা ব্রিজ তো ঘুমৰা ব্রিজ টুলিতে টুলছৰ আছো তো এতিয়া লকে এটো ওপেনিং হোৱা নাই এন্ড গাইস আপন লোগে নহয় এটা কথা কৈছো আপন লোগে মানে পয়সা দি মানে সব কিবা কিনিব পাৰিব কিন্তু সম্মান যোনটো পাই ন সম্মান তো মানে আপন লোগে কেতিয়া কিনিব নোৱাৰিব লোনত তো আপন লোগে সব কিবা পাব কিন্তু সম্মান যোনটো আছে সম্মান তো কেতিয়াও না পাব লাগে এন্ড যোনটো মানে মানুহৰ মানে মৰম দেখাই মানে এইটো মৰমৰ কাৰণে মানে মই এটো ভাবিছিলোঁ মই ইউটিউব চেনেলটো এইটো কিন্তু আপন লোগে ইমান কিছু মৰম দিয়ে তো আপন লোগে মৰমৰ কাৰণে মানে অলরাইট পিপল সো মানে ফাইনালি মানে এটা পাই গলো আপোনালোকৰ কুলিয়া পুরা ভিউ এটা কুলিয়া পুরা ভিউ আপোনালোকে এনজয় কৰক গাইস এন্ড গাইস মানে মই মানে দিল দিওয়ানে তেনো বেবফা কা রোগ নহি কুড়িও দা মেলা কুড়ি নাল তেরি মোজ নহি তু হি হে রব তুজে রব কি কোই খোজ নহি গাইস তো আপোনালোকৰ মই কথা এটা কম কাকু বা কাকু মানে একো কৰিব কাৰণে কথাটো কোনে মই জাস্ট মানে মোৰ জন মানে সুপার বাইক আপোনালোকে মই এনটিটু চাই পেলাই ইমান বেছি মৰম দিয়ে মানুহে গৈ থাকিলে মানে রাস্তাৰ মানে ৰখি পেলাই মানে আহি পেলাই খুদে গৰু পাই যায় ঘৰে ঘৰে মানে মানুহে মানে আপোনাৰ কোনো নাপায় অনলি বাইকৰ কাৰণে আহি পেলাই আপোনাৰ লগত ফটো উঠে কিন্তু ছুপাৰ বাইকৰ লগত মই বহুত চাইছোঁ এনেকুৱা মানে এণ্ড গাইছ মোৰ লগতো মানে ছুপাৰ বাইক নাই তথাপিও যে মানুহে মোক মানে আহি পেলাই মোৰ লগত ফটো উঠে নাই সেইটো মোৰ কাৰণে মানে বহুত বেছি গাইছ বহুত বেছি এনেকুৱা হ'ব বুলি মই ভবা নাছিলোঁ আপোনালোকে যোনটো মানে মৰম দিয়ে নহয় মানে বহুত বেছি ধন্যবাদ গাইছ দাদা এইটো ৰখোৱা জেগা নহয় না ক'ত ৰখাই দিছে তো মানে গাড়ীবিলাক মানে য'ত ত'ত ৰখাই দিয়ে যোনটো মানে ৰখিব যাব নহয় ৰখিব গাড়ী ৰখোৱা জেগা আছে নহয় য'ত ত'ত মানে ৰখাই দিয়ে আৰু মানে
পিছনে গাড়ি গেলে মানে সব কিছু থাকে, মানে অ্যাকচুয়ালি ইন্ডিকেটর নিদিয়ে, অ্যাকচুয়ালি ইন্ডিকেটর দিলেও মানে হয়ে যায়, ওইখানে রাখাবো বলি কই মানে ইন্ডিকেটর দিলে হয়ে যায়, মানে ইন্ডিকেটর নিদিয়ে আর যত জানা গাড়ি হলে রাখা দিয়ে গাইস। তো ফাইনালি পাই গেল হয়ে পিনে আমার মিশন চারিয়ালি। তো গাইস ফাইনালি পাই গেল আমার মিশন চারিয়ালি বহুদিন পিছত। তো ৰঙাপাৰা, তো ৰঙাপাৰা যাবলৈ একদম মন নাই, তো দাদা এটা আছে, দাদা এটা মানে মাটি আছে, তো ৰঙাপাৰাও যাব লাগিব খুব কাৰণে। তো ৰাস্তা চাগে না, ৰাস্তাৰ অৱস্থা ইমানেই বেছি মানে ধুনীয়া হৈ আছে, একদম ধুনীয়া। আধা ঘণ্টা ৰখাৰ পিছতহে যাব দিছে এজন দি যাওঁতে মই কথা আকৌ পাতি লওক, ভালকৈ পাতি লওক। তো গাই সেইটাই পাই গ'লোঁ আৰু ইয়াৰ পৰা ঘৰ বেছি দূৰ নহয়, তেজপুৰ যাতে পালোঁৱেই আৰু। তো ঘৰটো আজি যোৱা নহ'ব, আজি মই ৰঙাপাৰাতে থাকিব লাগিব, চব এতিয়া গৈ আছোঁ ৰঙাপাৰা ভাল এই টিকেট নিয়া পাৰা থাকোঁ অলৰেডি গৈছোঁ। ফাইনেলি এতিয়া বালিপাৰা আহি পালোঁ এন বালিপাৰা গাইজ, ফাইনেলি বালিপাৰা আহি পালোঁ আৰু। তো ৰঙাপাৰাৰ নাজাৰা, নাজাৰা নাজাৰাটো বহুতেই বেছি ধুনীয়া। তো মোৰ আৰু এটা মে বি গোপ্ৰ কিনিব লাগিব, তো আপোনালোকে ছাপোৰ্ট কৰিব। এই ট্ৰেফিকে নাই বে, ট্ৰেফিক এ গাইজ চাওক না, ট্ৰেফিক পইণ্টত ট্ৰেফিকে নাই, ট্ৰেফিক পইণ্ট মে ট্ৰেফিক নাই হে গাইজ। গুৱাহাটী এইপিনে যাব পাৰি না, এইপিনে গ'লে 157 কিলোমিটাৰ, ইছামাৰী 21, ৰঙাপাৰা নৰ্থ 11। তো ৰঙাপাৰাৰ পিনে ফাৰ্ষ্ট টাইম গৈ আছোঁ এইপিনে বাইক লৈ। তো আগত এবাৰ গৈছিলোঁ এনেই ৰঙাপাৰা আহিছোঁ, বাট মানে গাড়ীত আহিছিলোঁ এবাৰ আৰু এটা ভিৰ ভিৰ চাৰি ইমান ইমানেই বেছি ভিৰ। তো ফাইনেলি খুব ফাইন গ'লোঁ ৰঙাপাৰা, যাব পাৰিছোঁ ইয়াৰ পৰা আৰু 8 কিলোমিটাৰ ৰঙাপাৰাত। ইয়াৰ পৰা মাতিছিলে গাইজ, তো কল কৰিছিলোঁ, তো সিহঁতৰ ঘৰতে যাম এতিয়া। তো আপোনালোকে চাওক গোটেই ফ্লাইঅভাৰটা তেজপুৰতে নাই, ৰঙাপাৰাত বনাইছে ফ্লাইঅভাৰ। এই দাম দাম তাৰ চাইড দেৰে মিনিকেইটা বাইক চলাই থাকিলে না সেইটোৱে প্ৰব্লেম দিয়ে। আপোনালোকে মানে বাইক চলাই থাকিলে মানে এইটোৱেই মানে প্ৰব্লেম দিয়ে, মানে লাইভ লোকেশ্যন যাব নোৱাৰি, এণ্ড মই সেইকাৰণে ল'বও নাই লাইভ লোকেশ্যন, এইটো কাৰণে প্ৰব্লেম। তো ফাইনেলি গাইজ ডেষ্টিনেশ্যন আহি পালোঁ লাইভ লোকে কৰি গাইজ, তো ফাইনেলি ডেষ্টিনেশ্যন আহি পালোঁ, ডেষ্টিনেশ্যন আহি পাই পেলাই এতিয়া তো গাইজ পাই গ'লোঁ ঠাকুৰবাৰী ৰাস্তা। তো এইখিনিতে এতিয়া গৈ আছোঁ, এনেকৈ এতিয়া আছোঁ মই ৰঙাপাৰা টাউনৰ ভিতৰতে আছোঁ। তো অলৰেডি গাইজ ল'ব আহিব কৈছিলে ন, তো ফাইনেলি আহিলে পিছখিনি আছে। তো গাইজ ফাইনেলি আহিলে, তো এতিয়া পাই গ'লোঁ মানে আহিব বুলি কৈ কাৰণে আহিলে মানে বেয়া লাগে, তো এতিয়াতো ভালেই লাগিলে। তো গাইজ পাই গ'লোঁ গলি গলি মে চোৰ হে ঘৰি গাইজ, আহি মাংস আহিব আহি মাংস ভাত খাম নহ'লে এই লাগব না, কোন দিকে যেতে লাগবো? হ্যাঁ একটা ব্যাগটা ভারী খেলা না হয়ে যাবো, একটা পার হয়ে যাবো লাগবো পারবি না। লাগবো ধরো তো ব্যাগ দে, কিরকম ফ্রি ও ধরো ধরে দিকে ধরো, ও ওয়েট হয়ে গেছে না, চলা গেলে একটু এদিকে তুমি মনে লেগে যাবে। আর রাস্তা নাই নাকি?
কেনেকুৱাকে বাইক পাৰ কৰিব লগা হৈছে ও ভাই এই লাগি গৈছে যাওঁতে মনত আছে দেখা না ব্ৰেক মাৰ কি লাগা তো তেনে তেনে পাৰ কৰিলো রাস্তা থাকে কিন্তু ও ভাই কি রাস্তা রে এনেকুৱা রাস্তা হলে তো গম পোৱাই নাছিলোঁ মানে অকলে মানে যোনখিনি আহিছিল অকলে আহিলে মানে বাইকটো মানে কেতিয়াও মানে পাৰ কৰিব নোৱাৰি তেনেকৈ আহিলে তো মানে এতিয়া মানে দুজন মানে লাগিব দুজন হ'লে মানে ভাল হয় বিকজ মানে চাইছে নহয় বাইক মানে তলত চুৰ পা এইপিনেতো আৰ চিটো কেতিয়াও ভুলতো পাৰ নহ'ব আৰ চি যোনটো বাইক আৰ চিটো কেতিয়াও মানে কোনো ভুলতো মানে পাৰ নহ'ব সেইটো বাইক আছে বুলিহে মানে পাৰ হ'ব পাৰি সেইটো ভাগে থকা বাইকটো পাৰেই নহ'ব ডাউন উইলি এইটো ভাঙি যাব তো গাইজ আজি আৰু ব্লগটো বেছি ডাঙৰ নকৰোঁ ডেষ্টিনেশ্যন আহি পালোঁৱেই তো যদি আজি আপোনাৰ ব্লগটো আজি ভাল লাগিলে তো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব যদি মোৰ চেনেলত কৈ কোনোবা নতুন আহিছে নতুন আহিলে ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব নকৰিব ছাবস্ক্ৰাইব কৰিব তো গাই